গাইজ আমি এতিয়া ফাইনেলি Krishnaguru Sweashram আহি গৈছো Welcome back guys to Parthiv vlogger আৰু চাওক guys নতুন মানুহ এটো বৰ্মা আৰু এইফালে বাচ্চা পাৰ্টি তো guys আজি যাম আমি Krishnaguru আশ্ৰমত আজিৰ vlogটো এনজয় কৰিব যোন যোন চেনেলটোত নিউ হয় সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো লাইক কৰি দিব তো আপোনাক সিধা যাই পাম Krishnaguru আশ্ৰমত তো গাইস এতিয়া আমি হোটেলত সোমাইছিলো ইহতে এয়া হেতু বিষ্টকিয়া ডেইৰী মিল্ক এটা কিনিছে তো গাইস এয়া আমি বৰপেটা সত্ৰত আহিছিলো মাধৱদেৱ সত্ৰত আমি এতিয়া ভিতৰত এয়া চাওক কি ধুনিয়া ভিউ ইফালে যে আপুনি লেফট সাইডে দেখিছে হেতু মন্দিৰ আছিল আৰু ৰাইট সাইডৰটো তাতে পূজা কৰা হৈছিল ফ্ৰেন্ডস কিমান উখ সিৰি তো গাইস এতিয়া আমি ভিতৰত আহি গৈছো এতিয়া আপুনি যে এটো ৰাইট সাইডত হোৱাইট কালাৰৰ বিল্ডিংটো দেখা পাইছে এটো মানে যেতিয়া মাধৱদেৱ ধৰ্ম প্ৰচাৰ কৰিব আহিছিল তেতিয়া তেওঁ মানে হেতু ঘৰত বাস কৰিছিল মাধৱদেৱে থকা ঘৰটো আমি চাই আহিছো হেবিলাক চাওক গাইস কি ধুনিয়া বেলেগ বেলেগ ধৰণৰ ওয়াল পেইন্টিং বিলাক কৰিছে গোটেই খুটা বিলাকৰ সাইডে সাইডে আছে এতিয়া আমি হেৱাটো লব ওলাইছো আৰু গাইস এখিনি আপুনি যে ভিতৰত এই দুটা খুটা দেখিছে গিটা হল তুলসীৰ খুটা গাইস এইটো যে দেখিছে আপুনি এটো ভৱনটো হল মাধৱদেৱৰ ষ্টাডি ৰুম আৰু গাইস এই সাক্ষীখৰ 300-400 বছৰৰ পৰা জ্বলিয়ে আছে আৰু গাইস এতিয়া আমি আৰে ফেমাস পুখুৰীটোত আহিছিলো ইয়াতে আপুনি যে আগত দেখা পাইছে এটো হল কৃষ্ণ তেওঁ যেতিয়া কালিনাগক ঘৰাইছিল তেতিয়া কালিনাগ তেওঁৰ চৰণত আহিছিল এতিয়া ফাইনেলি Krishnaguru Sweashram আহি গৈছো আৰু এয়া চাওক গাইস কি ধুনিয়া ভিউ তো ৰাইট সাইডৰ ভৱনটো চাওক কি ধুনিয়া ইফালে গছ কাটি কাটি লগাইছে আৰু এইটো চাওক গাইস কি উখ টাৱাৰ মানুহ বিলাকে বনাইছে এটো মনুষ্য শৰীৰ নাৰকীয় শৰীৰ বুলি কোৱা হয় নিশ্চয় জানিবা হৰি নভজি আৰু ইয়াতে এখন মিনি জু টাইপৰো আছে ইয়াতে এইটো চাওক কি ধুনিয়া পিকক আৰু এইটো হল পি হেন্ড আৰু এইটো সাইডৰ এইগিটা ৰেবিট আৰু গাইস এয়া চাওক ইয়াতে পদুম ফুল হৈছিল এয়া গাইস এতিয়া বাৰু মৰিছে শুকাই গৈছে বেছিভাগ গাইস এতিয়া এয়া দেখিছে বাফেলো ৰিজৰ্টত আহিছো আমি চাওক কি ভিউ
এয়া ওপৰত লাও খেতি কৰিছে এয়া গাইস ইহঁত দুটা খেলাত ব্যস্ত এয়া চাওক গাইস একদম পুৰা 90s ব্ৰিজৰ ফিলিং আহি গৈছে তলফালে চাওক গাইস অকল পানী ফালে আগৰ ফালেও যাব পাৰি আমি এই মাত্ৰ যাই পেলাই আহিছো এই চাওক কি ধুনীয়া ফাউন্টেন ইয়া চাওক আমি এতিয়া ভাত খাবলৈ বহিছো এয়া তো গাইজ আজিৰ ভ্লগটোৰ কাৰণে বাছ সেইখিনিয়ে যোন চেনেলটোত নিউ হয় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাক আকৌ লগ পাম বেলেগ এটা ভ্লগত এতিয়ালৈকে গুড নাইট